এই বন্ধু বান্ধবী সকল স্বাগতম জানাইছো মোৰ ইউটিউব চেনেল কমৰেড ব্লগ লৈ। তো আজি আমি যাই আছো পথাৰ লৈ, এয়া সব পথাৰত আলু পুতিবলৈ আহিছো। এয়া চাইকেলত আলু লৈ এনেকৈ পুতিবলৈ আহিছো। এয়া আলু কেনেকৈ পুতে সকলোবোৰ দেখুৱাই দিম আপোনালোকক, ভিডিঅ'টো চাই থাকিব। এয়া চাওক, এয়া বাতি জানি আছে। লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্রাইব কৰি ৰাখিব, বেল আইকনটো অন কৰি দিব। ধন্যবাদ, জয় অসম।